ইতিমধ্যে কালি নিশা কালি আসলে বিয়লি ভাগত যে প্রায় দুঘণ্টা জোড়া যে মুখলধার বরষুণ আসছিল, বরষুণের পাশত গুয়াহাটির যে অবর্ণনীয় পরিস্থিতি, সেই পরিস্থিতি কিন্তু এটাও খাম কটা নাই। এটাও গুয়াহাটি মহানগরী বর্তমান যেহেতু আমি রুক্মিণী গাঁও আছো, গতি রুক্মিণী গাঁও পরিবেশ দেখাইছো এই মুহূর্তে কিন্তু রাজপথ হয়ে থাকা নাই, এখন মহাসাগরলে পরিণত হয়েছে। আর কালি নিশার ভাগত যে পরিস্থিতি আছে এটাও সেই পরিস্থিতি খাম কটা নাই। এটাও আসলে একাঠুতক বেশি পানি আছে রুক্মিণী গাঁও রাজপথত। আর কালি নিশার ভাগত যে এক অবর্ণনীয় পরিস্থিতি সৃষ্টি হয়েছিল, চারিফালে তীব্র যানজট সৃষ্টি হয়েছিল, সেই পরিবেশ কিন্তু এটাও সেই একই আছে। এটাও কিন্তু সেই যানজটৰ পৰিৱেশ এতিয়াও আছে। আমি দেখুৱাইছোঁ যে কিদৰে আচলতে ৰাইজ হাহাকাৰ এক পৰিৱেশ সৃষ্টি হৈছে। আনফালে এই মুহূৰ্তত দেখুৱাইছোঁ যে NDRF এছ ডি আৰ এফৰ ফালৰ পৰা আচলতে বহুত ইয়াত ৰাবাৰ বটৰ ব্যৱস্থা কৰা হৈছে যাতে ৰাইজৰ কিছু সকাহ দিব পাৰে বা ৰাইজৰ ওচৰলৈ তেওঁ যাব পাৰে, তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। আনফালে কালি নিশাৰ ভাগৰ পৰা যি পৰিৱেশ আছিল সেই পৰিৱেশ কিন্তু এতিয়াও এই ৰুক্মিণী গাঁও অঞ্চলত প্ৰায় একেই আছে বুলি ক'ব লাগিব। এতিয়াও যদি চাই আপুনি ASTCৰ গাড়ীসমূহ এতিয়াও কিন্তু এনেদৰে এই স্থানতে বহুকেইখন গাড়ী জমা হৈ থকা বা ইয়াতে জামত বৰ্তমানলৈকে আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে। এক প্ৰকাৰে এক অৱৰ্ণনীয় পৰিৱেশ সৃষ্টি হৈছে আৰু ৰাইজ যথেষ্ট জীয়াতো ভুগিব লগা হৈছে, ৰাইজ হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হৈছে। কালি বহু লোক কালি নিশাৰ ভাগৰ পৰা এতিয়াও হয়তো তেওঁলোক অহা কাৰ্যালয়সমূহতে এতিয়া আবদ্ধ হৈ থাকিব লগা হৈছে। বহু লোকে নিজৰ ঘৰ হয়তো এতিয়াও তেওঁলোক পাবগৈ পৰা নাই। এনে এক পৰিস্থিতিৰ সৃষ্টি হৈছে যি পৰিস্থিতিৰ বাবে ৰাইজ যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হৈছে। আৰু এই মুহূৰ্তত যদি আমি পৰিৱেশ দেখুৱাইছোঁ ৰুক্মিণী গাঁৱৰ ৰাজপথৰ মূল যি ৰাজপথ GS ৰোডৰ দৃশ্য দেখুৱাইছোঁ। দিছপুৰ আচলতে তিনেই কাষতে থকা ৰুক্মিণী গাঁৱৰ সেই পৰিৱেশ দাদা আপোনালোক ইয়াৰে ভয় নিশ্চয় এই মুহূৰ্তত আমি পৰিৱেশ দেখুৱাইছোঁ যে কিদৰে এক এজাক বৰষুণৰ পাছতে গুৱাহাটীৰ আচলতে কি পৰিৱেশ সৃষ্টি হ'ল। বিশেষকৈ কালি নিশাৰ ভাগৰ যদি কথা ক'বলৈ যাওঁ, কালি গোটেই নিশাটো আচলতে কিদৰে ৰাইজ ঘণ্টা ঘণ্টা ধৰি আবদ্ধ হৈ থাকিব লগা হ'ল। গোটেই দিনটো গোটেই ৰাখি নিশাটো তেওঁলোক আবদ্ধ হৈ থাকিব লগা হ'ল। বহু লোকে নিশাই কাৰ্যালয়তে হওক বা তেওঁলোক যি স্থান প্ৰতিষ্ঠানত কাম কৰে সেই প্ৰতিষ্ঠানতে তেওঁলোকে আশ্ৰয় ল'ব লগা এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল। কাৰণ সেই পৰিস্থিতি যি এক ভয়ানক পৰিস্থিতি আছিল সেই পৰিস্থিতিৰ পাছত কিন্তু কোনো সকাহ লাভ কৰিব পৰা নাছিল। আচলতে এক প্ৰকাৰে ক'ব লাগিব গুৱাহাটীৰ যি পৰিৱেশ সেই পৰিৱেশ কিন্তু অবৰ্ণনীয়। আৰু গুৱাহাটীৰ বহুকেইটা বছৰৰ পিছত আচলতে যি এক বানপানীৰ যি দৃশ্য সেই দৃশ্যই কিন্তু সকলোকে এই মুহূৰ্তত চিন্তিত কৰি তুলিছে, সকলোকে যথেষ্ট অসুবিধাৰ সৃষ্টি কৰিছে। মই আগত ক'ৰ পৰা আহিছে আপুনি? মই লখৰা চাৰিআলি। লখৰা পৰা খোজকাঢ়িব লগা হৈছে? নহয় গাড়ী দি আহিছোঁ, আধা আধা খোজকাঢ়ি আহিছোঁ। এতিয়া পানী বহুত আছে? এতিয়া বহুত আছে, বহুত আছে। কালি ৰাতিও যথেষ্ট অসুবিধা, কালিতো ইয়াতে আছিলোঁ মই ডিউটি কৰি, এতিয়া আকৌ ডিউটিলৈ আহিছোঁ। নিশ্চয় এইদৰে যিসকল লোক কালি নিশাৰ ভাগৰ পৰা তেওঁলোক আবদ্ধ হৈ থাকিব লগা হৈছে, এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে, এইদৰে পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু মোক এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে গুৱাহাটী উন্নয়ন দপ্তৰৰ যিগৰাকী মন্ত্ৰী অশোক সিংঘাল, সেই অশোক সিংঘাল হয়তো আহি এবাৰ ইয়াত চোৱাৰ প্ৰয়োজনীয়তা আছে, এই পৰিৱেশ এবাৰ তেওঁ চাই যোৱাৰ প্ৰয়োজনীয়তা আছে। কাৰণ গুৱাহাটী মহানগৰীৰ আজি পৰিৱেশ কি, গুৱাহাটী মহানগৰীৰ পানী শুকোৱাৰ পাছত আহি গুৱাহাটী ক'ত বানপানী হৈছে বুলি প্ৰশ্ন কৰাৰ পৰিৱৰ্তে তেওঁ এবাৰ আহি যদি আজি এই পৰিৱেশ পৰ্যবেক্ষণ কৰে তেতিয়া হয়তো তেওঁ নিউজ চকুৰে চাই যাব পাৰিব গুৱাহাটী মহানগৰবাসী আজি কি এক পৰিস্থিতিৰ মাজত তেওঁলোক থাকিব লগা হৈছে, কি এক পৰিৱেশৰ মাজত থাকিব লগা হৈছে। আৰু সেই দৃশ্য দেখাৰ পাছত আচলতে ক'ব লাগিব যে গুৱাহাটীবাসী আজি গুৱাহাটীখন কি এক পৰিৱেশৰ মাজত বিৰাজ কৰিব লগা হৈছে। যান বাহন ক্ষতিগ্ৰস্ত হৈছে, বহু যান বাহন ক্ষতিগ্ৰস্ত হৈ পৰিছে, যান তাৰ লগে লগে ৰাইজৰ যি অসুবিধা, বিশেষকৈ ৰাইজৰ কালি নিশাৰ ভাগৰ পৰা বিভিন্ন প্ৰান্তৰ ৰাইজসকল আবদ্ধ হৈ থাকিব লগা হৈছে। দাদা ক'ৰ পৰা আপোনাক ৰাতিটো ইয়াতে থাকিব লগা হ'ল নেকি? কাল রাত সে বহুত পানি হো রা ইতনা ইতনা তো ঘর নেই যা পায়? নেই নেই যা পায়, লেট মে যা পায়। কিতনা বজে গয়া? হ্যাঁ 11 সাড়ে 11 বজে গয়া। আচ্ছা দাদা মানে আহিবসন কই আপনি ইয়াতে কাম করে সেকেন্ড নিছো? হয় হয়। রাতি যাও পাইলে না ঘরে? রাতি আমি খুসকারি গইছো। আমি কোলে খুসকারি গল ইয়ার পুরা আপনার এই জোরটিনালি পার হইছো আর গীতা মন্দির খুসকারি যাব লাগা, খুসকারি গইছি যাব লাগা। কেটা বাজে ঘর পাতে? রাতি ধরক আমার 10টা মান বাজিল, 10টা 11টা বাজিছে। গাড়ি চাই নাই? গাড়ি চাই নাই। অফিসৰ বহু মানুহ অফিসতে থাকিব লগা হ'ল ৰাতি? অফিসৰ এতিয়া বৰ্তমান আছে, ইয়াত দেখাই পাইছে আপোনালোকৰ এই খিৰিকীৰ পৰা চাই আছে মানুহবিলাক, ইয়াতে চিৰিটো আছে বহি, এইবিলাক চব ইয়াৰে মানুহ জিঅ'ৰে হয়। যাব নোৱাৰিলে? যাব নোৱাৰিলে, ৰাতি ইয়াতে থাকিলে। কোনখিনি? অঁ এইবিলাক চব ইয়াতে থাকি গ'ল। নিশ্চয় মই পৰিৱেশ এটা দেখুৱাইছোঁ প্ৰথমতে যে এই কেনেবাচন হিৰণে দেখুৱাব যে এইসকল লোক যিসকল লোক ইয়াৰ বাহিৰত দেখিবলৈ পাইছে সেই লোকসকল কালি নিশাৰ পৰা বৰ্তমানলৈকে কিন্তু তেওঁলোক ইয়াতে আবদ্ধ হৈ থাকিব লগা হৈছিল। নিশাৰ পৰা নহয়, কালি কাৰ্যালয়লৈ অহাৰ পৰা এতিয়ালৈকে এনেদৰে তেওঁলোক বৰ্তমানলৈকে এনেদৰে আবদ্ধ হৈ থাকিব লগা হৈছে কাৰ্যালয়তে। পৰিৱেশ দেখুৱাইছোঁ গাড়ীসমূহৰ অৱস্থা চাওক, গাড়ীসমূহৰ কি অৱস্থা, এটা পৰিৱেশ সৃষ্টি হৈছে, এক অবৰ্ণনীয় পৰিৱেশ, এক দুখ লগা দৃশ্য এই মুহূৰ্তত। আৰু এক প্ৰকাৰে ক'ব লাগিব যে গাড়ী যিসমূহ আছিল এক প্ৰকাৰে এনেদৰে যান বাহন, শ শ যান বাহন আচলতে ধ্বংসস্তূপত পৰিণত হৈছে বুলি ক'ব লাগিব। বাহিৰত এয়া পৰিৱেশ, ভিতৰলৈ আৰু কেনেকুৱা পৰিৱেশ আছে সেই কথা আচলতে এই দৃশ্য দেখাৰ পাছতে ক'ব লাগিব। আৰু মই যথেষ্ট লোকসকল আছে দাদা, অফিচটোত এতিয়াও বহুত মানুহ আবদ্ধ হৈ আছে। হয় হয়। আপুনি অফিচৰে? মই অফিচৰে, মই ওলাই গৈছিলোঁ কালি, এতিয়া ৰাতিপুৱা আহিছোঁ গাড়ী চাবলৈ। আপুনি কিবাকৈ বাচিছিলে? অঁ কালি ৰাতিপুৱা ইমানকৈ পানীকৈ ওলাইছোঁ আমি।
এতিয়া কিমান মান মানুহ আবদ্ধ হৈ আছে এতিয়া তলত ফার্স্ট ফ্লোরত 25 জন বা 30 জন আছে ওপৰত আপোনাৰ 10 জন বা এনেকা মানে ধৰক আপুনি 30 40 জন আছে এতিয়া কি হৰ হয় তেওঁ সব রিলায়েন্স জিও আমাৰ মানে তেওঁলোক কালি ৰাতি যাব নোৱাইলে নাই যাব নোৱাইলে কালি পৰা এনেকে আছে কালি পৰা এনেকে আবদ্ধ আছে ভিতৰটো বাহনু সাকে এনেকুৱা অৱস্থা হ্যাঁ বাহনের গোটে পানি সময় গেছে বাহন সাকে 30 40 কোন বাহন বেশি আছে বাহন বেশি হবো আপনার 40 50 মান হবো সব মানে বাইক সাইক মিলাই 22 মিলালে এখন উপরত আছে মই এটা কথা কব বিচাৰিছো গুৱাহাটী ডক্টৰ মন্ত্ৰী গৰাকী আছে তে মন্ত্ৰী গৰাকী কোট বানবানী হৈছে বুলি প্ৰশ্ন হদে এ মন্ত্ৰী গৰাকী আসলে কি বলে এটা আনি দেখাব লাগে নিজে আহিবা সোৱা প্ৰয়োজন আছে অ হয় আছে 100% আছে হয় হয় পানী শুকোৱা পিছত আহি লাভ নাই ঠিক আছে কালি ৰাতি আমি কেনেকে গৈছো 6 কিলোমিটাৰ মানে খোজকাঢ়ি গৈছো আমি ঘৰত গাড়ী চাৰি নাই একো নাই নিশ্চয় এয়া সাধাৰণ ৰাইজৰ খুব আচলতে গুৱাহাটী দপ্তৰৰ এগৰাকী মন্ত্ৰী আছে আৰু মন্ত্ৰীগৰাকীয়ে প্ৰায় কয় গুৱাহাটী ক'ত বানপানী হৈছে গুৱাহাটী বানপানী আগতকৈ কমিছে কিন্তু কালি যি পৰিৱেশ সেই পৰিৱেশৰ পিছত তেওঁ এগৰাকী এবাৰ ইয়াত আহি পেলাই এই ৰুক্মিণী গাঁৱৰ পৰিৱেশটো চাব লাগে এইসকল ৰাইজ যিসকল আজি এনেদৰে ঘৰৰ ভিতৰত ঘণ্টা ঘণ্টা ধৰি কালি নিশাৰ ভাগৰ পৰা আজি বৰ্তমানলৈকে তেওঁলোক আবদ্ধ হৈ আছে ওলাব নোৱাৰা পৰিৱেশ শ শ যান বাহন ধ্বংস হৈছে সেই লোকসকলক আচলতে এবাৰ তেওঁ চোৱাহি প্ৰয়োজন আছিল তেতিয়া গম পাব গুৱাহাটী পৰিৱেশ কালি নিশাৰ পৰা এতিয়ালৈকে কি হৈছে এ চি ৰুমত বহি তেওঁ হয়তো এই কথা তেওঁ এবাৰো হয়তো তেওঁ বুজিব নোৱাৰিব বা অনুমান কৰিব নোৱাৰিব অনুভৱ কৰিব নোৱাৰিব যে ৰাইজ কিদৰে এক বৰ্ণনীয় এক অবৰ্ণনীয় পৰিৱেশৰ মাজত আছে আৰু এক কি এক হৃদয়বিদাৰক দৃশ্য এই মুহূৰ্তত দেখুৱাইছে যে ৰাইজ কালি নিশা ভাগত পুৱাৰ ভাগত কাৰ্যালয়লৈ আহিছিল এতিয়াও কাৰ্যালয়তে আবদ্ধ হৈ থাকিব লগা হৈছে এতিয়াও যথেষ্ট লোকসকল আছে এইসকল লোকো কালি নিশাৰ পৰা এতিয়ালৈকে কাৰ্যালয়ত উপস্থিত আছে কাৰ্যালয় এতিয়াও এইখন মই এই মুহূৰ্তত দেখুৱাইছো এই মুহূৰ্তত এখন বাইক আহিছে চাওক দৃশ্যটো কৈছিল কেমেৰা পাৰ্চন হিৰণ্যই যে এখন বাইক কিদৰে সম্পূৰ্ণ ডুব গৈছে আৰু সেই বাইকখনক কিছু যেনে তেনে কৰি তেওঁ উদ্ধাৰ কৰাৰ চেষ্টা কৰিছে আচলতে এনেদৰে সা সম্পত্তি ধ্বংস হৈছে কালি বৰষুণজাকৰ পাছত দুঘণ্টাজোৰা যি মুখলদাৰ বৰষুণ আছিল সেই বৰষুণৰ পাছত সেই দৃশ্যসমূহ দেখুৱাইছোঁ কালিৰ পৰা আপুনি ইয়াতে আছেনে হয় মই আছিলোঁ ইয়াতে মোৰ যোৱাতে বহুত কষ্ট হৈছে ইয়াতে কালি ৰাতি কেইটা ঘৰ পালেগৈ মই 9টা মান 10টা মানত ঘৰ পাইছোঁ খোজকাঢ়ি গৈছোঁ ইয়ালৈ ইয়াৰ পৰা গৈছোঁ মই ঘৰত কাম কৰোঁ ৰেটিনা চেণ্টাৰত মই কাম কৰোঁ আপোনাৰ কথাটো চাগে মানুহ এতিয়াও ফচি আছেনে হয় ফচি আছে ইয়াৰ ভিতৰতে যান বাহন চববিলাক বেয়া হৈ যাব এতিয়া পানীত ডুব গৈ কিনে নিশ্চয় মই দেখুৱাইছোঁ যে এক অবৰ্ণনীয় পৰিস্থিতি এক অবৰ্ণনীয় দাদা আপুনি ইয়াতে কাম কৰে হয় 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 আপুনি যাব পাৰিলে কালি মই মানুহটো কোনোমতে ওলাই গ'লোঁ গাড়ীখন সম্পূৰ্ণ ফচি থাকিলে আৰু আমাৰ যিটো ইণ্ডাষ্ট্ৰীৰ তলৰ পাৰ্কিংটো তাত মোৰ সন্মুখৰ চাৰিখন গাড়ী অলপ আগলৈকে অলপ অলপ ওলাই আছিলে আৰু তাৰপিছত সম্পূৰ্ণ চাৰিখন গাড়ী সম্পূৰ্ণ তললৈ গৈছে এতিয়া কিমান মানুহ আবদ্ধ হৈ আছে এতিয়া ইয়াৰ পৰা কালি মানুহ যাব নোৱাৰিলে মেক্সিমাম মানুহ ইয়াতে আছে সকলো মানুহ ইয়াতে থাকিব লগা হ'ল উপায় নাই কোনোবাই ওচৰৰ দুই এজন গৈছে কিন্তু সম্পূৰ্ণ মানুহ ইয়াতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে এক অৰ্বনীয় পৰিস্থিতি কাৰ্যালয়লৈ কিছু সংখ্যক লোক ওলাই আছে কিন্তু ইয়াৰ পৰিৱেশৰ পিছত কেনেকৈ কাৰ্যালয়লৈ তেওঁলোক যাব সেয়া অতি ভয়ংকৰ কথা মই আৰু চেষ্টা কৰিম যিসকল লোক আছে দাদা আপোনাৰ বাইকখনৰ অৱস্থা দেখিছোঁ কালি নিশাৰ পৰা যি বৰষুণ কোনো মানুহ ওলাই যাব পৰা নাই আপোনাৰ কাৰ্যালয় মানুহ এতিয়া সোমাই আছে এক অৰ্বনীয় পৰিস্থিতি কি ক'ব বিচাৰিব কি ক'ম আৰু এইটো বৰষুণ আহিলে এইটো কমন মানে ইয়াতে এইখিনি জেগাত সদায় আমি এইটো প্ৰব্লেম ভুগি আহিছোঁ চৰকাৰে যাতে কিবা এটা কৰে এইখিনি জেগা হয় আবদ্ধ হৈ আছে কেনেকৈ ওলাব চাগে ইমান পানী কিমান মানুহ আছে ক'ব নোৱাৰোঁ কালিতো অলপ ওলালোঁ যিমান পাৰোঁ এতিয়া বৰ্তমান বহুত মানুহ আপুনি দেখা পাইছে ইয়াত চাওক কিমান মানুহ আছে ওপৰতে চাওক চবফালে মানুহ সোমাই আছে গুৱাহাটী দপ্তৰৰ মন্ত্ৰীগৰাকীয়ে প্ৰায় কয় গুৱাহাটী উন্নয়ন হৈছে গুৱাহাটী আজিকালি বানপানী সোনকালে শুকায় এই পৰিৱেশ দেখাৰ পাছত কি ক'ব এয়া কি ক'ম চাওক সেয়া আপুনি নিজে দেখিয়ে আছে আৰু মানুহক ক'ব নালাগে এইটো কথা নিশ্চয় মই এই মুহূৰ্তত দেখুৱাইছোঁ আৰু এখন গাড়ী কেমেৰা পাৰ্চন হিৰণীয় দেখুৱাইছে আৰু এখন গাড়ী কিদৰে পাৰ্কিঙত আচলতে আধালৈকে ডুব গৈছে এনেদৰে পৰিৱেশ দেখুৱাইছোঁ এই পৰিৱেশ দেখিবলৈ পোৱা গৈছে আজি ৰুক্মিণী গাঁৱৰ বাহিৰৰ দৃশ্যসমূহ দেখিবলৈ পোৱা গৈছে যিসকল লোক কাৰ্যালয়ত কালি পুৱাৰ ভাগত কাৰ্যালয় আহিছিল আজি পুৱা পুনৰ কাৰ্যালয় খোলাৰ সময় হ'ল কিন্তু এই মুহূৰ্তলৈকে কোনো কিন্তু কাৰ্যালয়ৰ পৰা ওলাই যাব পৰা নাই এই পৰিৱেশ হৈছে পুনৰ আমি ৰাজপথৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আমি পুনৰ ৰাজপথৰ ফালে যাম ৰাজপথৰ দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে ৰাজপথত কি পৰিৱেশ এই মুহূৰ্তত দেখুৱাই যান জঁট অব্যাহত আছে কালি নিশাৰ ভাগত যি যান জঁট কিছু পৰিমাণে কমিলে যদিও এই মুহূৰ্ততো কিন্তু যান জঁট একেই আছে যান জঁট সম্পূৰ্ণ আছে যান জঁট এতিয়াও কমা নাই এতিয়াও বহু বাছ এতিয়াও আবদ্ধ হৈ থকা দেখিবলৈ পোৱা গৈছে ৰাইজ যথেষ্ট হাহাকাৰ পৰিস্থিতি ৰাইজৰ মাজত যথেষ্ট হাহাকাৰ ৰাইজ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে এক অবৰ্ণনীয় পৰিস্থিতি মানে ৰাইজ থাকিব লগা হৈছে এক প্ৰকাৰে ক'ব লাগিব কালি নিশাৰ ভাগৰ পৰা অহা যি বৰষুণ কালি বিয়লিৰ ভাগত অহা যি বৰষুণ আছিল সেই বৰষুণৰ পাছত এই মুহূৰ্তলৈকে কিন্তু পৰিৱেশ অতি ভয়ানক পৰিৱেশ অতি দুখ লগা আৰু পৰিৱেশ অতি ভয়ংকৰ হোৱাৰ উপক্ৰম ঘটিছে কাৰণ এতিয়াও কিন্তু কাৰ্যালয়তে হওক মানুহৰ ঘৰতে হওক মানুহ কিন্তু আবদ্ধ হৈ আছে জলবন্দী হৈ থাকিব লগা হৈছে ওলাব পৰা নাই সেই এক পৰিৱেশ এই মুহূৰ্ততো কিন্তু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে